প্ৰথমে তলা ভাঙি চোৰৰ প্ৰৱেশ তাৰ পিছত আজবাব লণ্ডভণ্ড দৃশ্য নগাঁও উৰিয়াগাঁৱৰ উৰিয়াগাঁও মজলীয়া বালিকা বিদ্যালয়ত নিখোৱা চোৰৰ এই কাণ্ড বিদ্যালয়খনত প্ৰৱেশ কৰিয়েই চোৰে এফালৰ পৰা সকলো আজবাব কৰিলে লণ্ডভণ্ড নাই একো নাপালে আহাত চেঁচা পানী চোৰৰ লৈ গ'ল বিদ্যালয়খনৰ মাইক সেট আৰু ঘণ্টা বেল এতিয়া আহোঁ ঘটনাৰ মূল টুইষ্টলৈ মধ্যাহ্ন ভোজনৰ চাউল দালিৰে চোৰে খিচিৰি ৰান্ধি উখালে চুৰিকাণ্ডই হাঁহিৰ খোৰাকো দিলে বহুজনক খিচিৰি খাই চোৰে বিদ্যালয়ৰ মজিয়াতে কৰিলে মলত্যাগ খিচিৰি বনাই খাইছে তেওঁলোকে ভোট জলকীয়া লৈ আহিছে সেয়া দি খাইছে আৰু কিন্তু এখন থালাত খাইছে তাৰপৰা পানী খাইছে 3টা গিলাছত তাৰপৰা এনেকুৱা চোৰ আমি দেখা নাই আৰু ইটাচালি টাউন আৰক্ষী চকীৰ সমীপতে ঘটিলে এই ঘটনা চুৰিকাণ্ডটোক লৈ এতিয়া চাঞ্চল্য উৰিয়াগাঁৱত বৰহমপুৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সহযোগত ঋতু নেওগ প্ৰাগ নিউজ